সম্পৰ্কিত অধিক সূচনা দে আম প্ৰতী সন্তোষ জেনা আম সৈতে লাইভ যোড়ি হৈছিল সন্তোষ যেতি অধেৰে নক্সল ভৰি উঠাই নেলে পুলিচ আৰু নিৰ্দুম থাৰ্ড ডিগ্ৰীড মাৰিছিল কিন্তু শেষত আমি কৈপাৰ সত্যৰ হৈছিল বিজয় সন্তোষ ଗଣମାଧ୍ୟମର ଦାୟିତ୍ୱ ଗଣମାଧ୍ୟମର କର୍ତ୍ତବ୍ୟ ଲିଭିବା ଦିଗରେ ଯଦି ସାମ୍ବାଦିକମାନଙ୍କୁ କୌଣସି ବି ପ୍ରତିକୂଳ ପରିସ୍ଥିତି ଦେଇ ଗତି କରିବାକୁ ପଡ଼ୁନା କାହିଁକି ସାମ୍ବାଦିକଟିଏ ନିଜର ଦାୟିତ୍ୱ କର୍ତ୍ତବ୍ୟ ସମାପନ କରିବା ପାଇଁ ଶେଷ ନିଷ୍ପତ୍ତି ଏହା ପହଞ୍ଚିଥାଏ ଯେ ଦାୟିତ୍ୱ କର୍ତ୍ତବ୍ୟ କରିବା ପାଇଁ ପ୍ରତ୍ୟେକଟି ପ୍ରତିକୂଳ ପରିସ୍ଥିତିକୁ ସାମ୍ନା କରିବ ଆଉ ଯେଉଁ ঘটনা আজ মালকানগি দেখাকে মিলছে আপনার জাগেছেন কোরকুন্ডা গোষ্ঠী স্বাস্থ্য কেন্দ্রে যেতবে নাইট ডিউটি ডাক্তার মানে নোগী মানুষ খাইব দিয়া যাই অনেক প্রকার অব্যবস্থা লাতবে সাধিক মানে খবর প্রসারণ করা যাই তা ପ୍ରଶାସନ ଆକ୍ରୋଶମୂଳକ ଭାବରେ ପୋଲିସ ପ୍ରଶାସନର ସହାୟତାରେ କିଭଳି ଭାବରେ ମିଛ କେସ୍ରେ ସାମ୍ବାଦିକମାନଙ୍କୁ ଫସେଇ ଦିଆଗଲା ଏବଂ ପାଞ୍ଚ ସାମ୍ବାଦିକଙ୍କୁ ରାତି ଅଧିଆ ଆତଙ୍କବାଦୀ ଭଳି ଜେଲ୍କୁ ପଠାଗଲା କିନ୍ତୁ ବର୍ତ୍ତମାନ ସମୟରେ ମାନବର କୋର୍ଟ ଏସ୍ଡିଜେମ୍ ମାଲକାନଗିରି ନିଜେ ହୃଦୟଙ୍ଗମ କରିଛନ୍ତି ଯେ ପ୍ରକୃତରେ ସାମ୍ବାଦିକମାନଙ୍କୁ ତାଙ୍କର ଦାୟିତ୍ୱ କର୍ତ୍ତବ୍ୟ କରିବା ଦିଗରେ ତାଙ୍କୁ ଫସେଇ ଦିଆଯାଇଛି ଏବଂ ତାପରେ ତାଙ୍କୁ ଜାମିନ ମିଳିଛି ଏବଂ ଆଜି ସକାଳୁ ସକାଳୁ ସମସ୍ତେ ଜେଲ୍ରୁ ବାହାରିଛନ୍ତି ଏବଂ ମାଲକାନଗିରି ସାମ୍ବାଦିକ ସଂଘ ପକ୍ଷରୁ ସେମାନଙ୍କୁ ମଧ୍ୟ ସ୍ୱାଗତ सिधास अर्गज प्रतिनिधि बिक्रम स्वयंको समेत अन्य सामादिक जोडिन्छ त्यो ठुलो प्रतिक्रिया ना प्रकृतले काहीँक पोलिस प्रशासन सही पर्नु साम्बादिकता जिल्ला प्रशासन र पारिपनि देखैले जो जिल्ला प्रशासन बाहबा नैठी व्यवस्थित व्यतिक्रम देखि काहीँक समस्या आउँछ बिक्रम आउँ पाए कन् घटला दर्शकको कुहु प्रशासन एते मत राला जो तेह्र तेह्र दफा लगैक आपणको राति अधे घर দেখোন পিলা দিনা গোটেই কথা শুনি থাকি যে শেহে দোষী সিহঁতা খচি যাওঁ কিন্তু গোটেই নিৰ্দোষ কে দণ্ড ন পাওঁ আমি যাই আমাৰ নাইট পেট্ৰ'ল থাকিল অৰ্গচৰ যেতিয়া নাইট পেট্ৰ'ল কৰি আমি ৰাতি চাৰে এগাৰটোৱে যাই মেডিকেল ডক্টৰ নে পাঁচ মিনিট আগুৰু আমি পহঁতো সেই জাগে পাঁচ মিনিট আগত পহঁতে ডক্টৰ মানে খবৰ পালে সেনে আঁহিলে পাখা পাতি ৰাতি অধিক চাৰি চাৰিজন ডা্তৰ সেই জাগে পহঁচিলে আমি আমাৰ লাইভ চৰ ল্ভ সৰলা পৰা আমাৰ আমাৰ সৈতে আগুমেণ্ট কলে যে কাই তুমি শুটিং কৰোঁ কাইটিং কৰোঁ মোক ক'লি নাই আমাৰ এটা কাম আমি কৰোঁ কিনি আমি জাগুৰু পলাই আছিলো আছিল তাৰপৰা দিন ৰাতি যেতিয়া চাৰে বাৰটা জছ খাইকিনা শৈলি সেই সময়তে মোৰ ঘৰ ভিতৰত কোনো সূচনা নাই কি নোট গোটেই নাই কি ফোন যোগে আই আই চি মালকানী থানা আই আই চি যেতিয়া আমি মটু থানে যেতিয়া অত্যাচাৰ হ'ল সেই সময় যেতিয়া লাইভৰে তি সময়তে আই আই চি ৰামপ্ৰসাদ নাগ নিজে মতে ঘন ঘন ফোন কৰি ক'লে যে ব্ৰম নিউজ অটকাই দিয়ক প্লিজ এইটাই আমাৰ ৰেপুটেচনৰ কথা যেতিয়া ৰেপুটেচন কথা পাই আমি ফোন কৰি কৰিলে ত'লে যদি আম ন কিজ অভিযোগ কৰোঁ আমি ফোন যোগে যোগাযোগ কৰিব কথা ৰৈ যে ক' হৈ বিক্ৰম আছো ক' তোম ন অভিযোগ আছুচ বুজিব কথা কিন্তু দুই দুইজ এছ ডি পি অ' দুই দুইজ আই আই চি পাখা পাখি পাঁচু ছাড়ী ষাঠি ৰ সতুৰি জলছ মোৰ ঘৰটো ঘেৰলে মোৰ ঘৰ ভিতৰত পচিলে পচিকিনা মতে সেইটো ঝিকি ঝিকি নেলে তণ্টিয়া মাৰি মাৰি গাড়ীৰে ভৰ্তি কলে তাচি মতে পচাৰু তোম সেনেকে আঁকি এইকে মই ক'লি আজি মোৰ সেইৰে ক' মই নিউজ কৰিবলৈ যাইছিল সেইটো মোৰ কৰ্তব্য মই নিভুতি মোৰ অফিচ মতে অৰ্ডাৰ দে মই সেইবিলাক নিউজ কৰিব যাইছিল তোমাৰ অভিযোগ অতি তুমি ডক্টৰটো বাঢ়ে ল'ল তোমাৰ মেডিকেল ভিতৰত পচি ভাঙিল মই ক'লি আজিকালি প্ৰুফ অ মেডিকালে চিচি টিভি লাগিছে চি চিভি চেক কৰ আম পাখে প্ৰতিটো জিনিছৰ কামেৰাৰে ভিজুৱা অঁ মোবাইলৰে ভিজুৱা চেক কৰা যাওঁ বাৰম্বাৰ ক'তো আমি কিন্তু সেইবোৰ শুনিলে নাই আমাৰ কথা তাৰ গোটেই জিছ ছিল এমানু কেমি হ'লে কোনো জাগে ফচাইবাৰ কাৰণ আমাক বাৰম্বাৰ ৱৰ্ণিং মিলা তোমাৰ ভুল কৰোঁ গভমেমেণ্ট ডাইগনেষ্ট যিবা তোমাক ঠিক নাই আৰে আমি গভৰ্ণমেণ্ট ডাইনাৰে কাই যিব আমি লোক কথা দেখা যাই তো মেডিকালে কেইকি খাওয়াও দেবে সে জায়গায় রাতে রত্তে শীত চালছে বর্তমানে হাড়ভঙ্গা শীত সারা ওড়শায় চালছে গোটে কম্বল বেড সিট দুইটা ব্রেড খাই লোক সেটাই শোবে মানে এই জিনিছ আমি দেখা চেষ্টা কলো সেই আক্ৰোশ নহ'লে তাৰপৰা আমাৰ যি ধৰিত্ৰী প্ৰধি ছিলে কোৰকুণ্ডাৰ তোমাক ঘৰক মতে ক'লে তাৰ ঘৰ ক'ম কিবা আজিকালি মই দেখিনি ঘৰ ক'লে গোটেই লোকক উঠাগ সেইটো ঘৰ জম্প কৰি যাইকিং ঘৰ কবা নাক মাৰিকি কাঢ়িলে চি চি টিভি ফুটেজ তাৰ ঘৰৰ অঁ চেক কৰা যাওঁ এতেে আক্ৰোশ কোনপাই আমাৰ কোন আতংকবাদী আৰে বাৰু আমি লোক কাম কৰোঁ আমাক কাংকি এতিয়া আক্ৰোশ দেখা যাওঁ बड कथा व्यवस्थर व्यतिक्रम देखैले व्यवस्थार त्रुटि विच्युति देखैले प्रशासन बाबु म आक्रोश शीकारको लागि साम्बाक मि पकइले चाहिँ प्रकृतले बिक्रम स्वईको समेत आपसे जाइ खबर प्रसारण हुन्छ कन् एमी असुविधा होला प्रशासनको एते खटका लाग ला, आयोजन रातिर एसडिपिओ आइपिएस अफिसर पचास ଦେଖନ୍ତୁ ପ୍ରଶାସନର ଭୁଲଟାକୁ ଆମେ ଯେତେବେଳେ ଲୋକଲୋଚନକୁ ଆଣିଲୁ ସମାଜକୁ ଜଣେଇଲୁ ପ୍ରଶାସନ ସେଇଟାକୁ ହଜମ କରିପାରିଲାନି ଯାହାଫଳରେ କି ଆମ ଆମ ଉପରେ ମିଥ୍ୟା ଅଭିଯୋଗ କଲେ ରାତି ଅଧିଆ ସମସ୍ତଙ୍କୁ ଯେପରି ମାନେ କ'ଣ ଆମେ ନକ୍ସଲ ଆତଙ୍କବାଦୀ ଭଳିଆ ଆମକୁ ପାଞ୍ଚ ପାଞ୍ଚ ଜଣ ପାଞ୍ଚଟା ଗାଡ଼ି ଦଶ କୋଡ଼ିଏ ଜଣ ଲେଖେ ଘରୁ ଆସିକି ଘର ରାତି ଅଧିଆ ବିନା ୱାରେଣ୍ଟ ବିନା କୌଣସି ନୋଟିସ୍ରେ ଆମକୁ ଉଠେଇକି ଆଣିଲେ

जे केमती कण पोलिस उठला काहीके उठेला आपण तो करना की असुविधा करणार खबर प्रसारण हव से मेडिकल हो की पोलिस चेसन दोष त्रुटीकृत गणमाध्यम सामना असुविधा कुठे आण असुदा कोठा प्रशासनर दोष दुर्बळता जतब्ले आम्ही पदाकू आण गलू की सरकार दोन आपण ग्राउंड जीरो रे जो जिरो पाकदार समू मिळू न कारण प्रशासन मध्यस्थी प्रशासन ସରକାର ଦେବା ଜିନିଷ ଦେଇଛନ୍ତି କିନ୍ତୁ ସେଇ ଜିନିଷଟା ପବ୍ଲିକ ପାଖରେ ପହଞ୍ଚି ପାରୁନି ସେହି ଜିନିଷଟା ଯେବେ ଆମେ ଉପସ୍ଥାପନା କରିଛୁ ସେତେବେଳେ ତାଙ୍କୁ ଆକ୍ରୋଶ ଲାଗିଛି ସେଇ ମାଧ୍ୟମରେ ଆମକୁ ଫସେଇ ଦିଆଗଲା ଆଉ ରାତି ଅଧିଆ ରାତି ଅଧିଆ ଯେପଟିକି ଆମେ ଗୋଟେ ଗୋଟେ ହାର୍ଡ଼କୋର କ୍ରିମିନାଲ ସେ ଟାଇପ୍ରେ ଆମକୁ ରାତି ଅଧିଆ ଉଠେଇ ଅଣାହୋଇଛି যে পুলিশ ডাকিলে কখন আপনার থানা কিন্তু না পুলিশ আপনার চেহেক আগু কেবে দেখিনি চিহ্নি না আপনার নয় লোক লেধা কালে রাজ্য পার হয়ে যাবে এমি হয়ে ধড়পকড় করি উঠে বা কো সেটা হচ্ছে পুলিশ বড় ভুল আমি বারম্বার প্রেস মিট হোক কিংবা বিভিন্ন প্রকার ডিআইপি গ্রুপ ডাকলে আমি যা বিভিন্ন এআইসি আমরা জাঁক যে তার বড় ভুল হোক সে আমি আমি প্রেস পানি না আই কার্ড তাকে কে আমি জানি না তো পরিষেবা বহু বড় ভুল তো এ ভুল পরি গণমাধ্যম

তাৰপৰা দেখিলে যে আমাৰ এইউজ হ'লে আম প্ৰত্ৰি বিপদ বুলি আছে আমাক আক্ৰমণ কৰিলে প্ৰকৃত কোৱা যা যে কবা ভাঙিকি পচিলে চিকুৰিটি ধাৰিলে ব্যৱহাৰ খৰাপ কলে ইয়ে কিছু প্ৰমাণ তাৰ পাখে অঁ আৰু যি ত্ৰুটি কোনো আপোনাৰ কামেৰাৰে কয়দ কৰি তাৰ প্ৰমাণ দি পাৰিব না নাই আমি গেলা বেলেগ গোটেইবি ডক্তৰ নে আমি পহঁচিলে নিউজ আমাৰ লাইফ টাইফ ষ্টাৰ্ট হলি যুক্তি কৰি

এবং পুরা পুলিশ প্রশাসন বা জেলা প্রশাসন এমান গোটি ষড়যন্ত্রের আপনার মানে ফসিলে এ ষড়যন্ত্রর মূল উদ্দেশ্য হোক আউ পুয়ে এভি সে তৎপরতা প্রকাশ নকর এবং সরকার জি সার জি সার কার্যক্রম চালু একথার আপনার অটকি না নিশ্চয়ভাবে আমি এইসব জিনিসের কেবটু না কিনা মালকানগি জেলার যেভাবে ভাবে পুলিশ দমন নীলা করুচি প্রশাসন লোকমান পরে সুবিধা সুযোগ যোগও নি আমার কর্তব্য গোট গণ দায়িত্ববান গণমাধ্যম হিসাবে আমার এটা কর্তব্য যে লোকের পাখে পৌঁছবু সে খবর সরকার পাখেৰে সেই খবৰ পহঁচোন যে মালকানগি জিলাৰে ক'ভল ভাৱে শাসন চালিছে আজি জেল ভিতৰত দেখিব সাতশ ৰূ আঠশ অতি ভিতৰত অধৰু অধিক বিনা দোষৰে জেল খটু বিনা ইনকুৱাৰীৰে আমি যি বিনা ইনকুৱাৰী আছে জেল খটিলো সেই সমস্যে সেইভালেৰে এই জিনি বাৰম্বাৰ আমি দেখাইবু নিশ্চিতভাৱে দেখাইবু কাই ভিভাৱে দমনীলা চালিচ পুলিচৰ কয়া প্ৰশাচনৰ কয়া সমস্ত দমনীলা আমি বাৰম্বাৰ দেখাইবু আম প্ৰে আক্ৰোশ দেখাইবে যে আক্ৰোশ আনিব আম প্ৰ দবাইব চেষ্টা কৰে গণমাধ্যম সৰ কে দাবিব নাই ইউ কথা ইয়ে হ'ব বৰ নিষ্পত্তি যে পৰ্যন্ত ব্যৱস্থাৰ ত্ৰুটি কুমনা কু অন্ত জিলা প্ৰশাসন পুলিচ প্ৰশাসন আক্ৰোশমূলক ভাৱে কাৰ্য়ানুষ্ঠান গ্ৰহণ কৰি পাৰি কিন্তু অৰ্গচৰে হাজাৰ হাজাৰ বিক্ৰম স্বাইক আছে নিশ্চিত ভাৱে প্ৰশ্ন কাহিনা গণ মাধ্যমৰ কাৰ্য হেৰি সত্যসত্য ত্ৰুটি দোষ কুম্না আনিবা যদি এই ৰাতি অধিক উঠাই নিজ কৰি দিয়া যাব ଏବଂ ତାଙ୍କୁ ମଧ୍ୟ ମାଡ ମରାଯିବ ଇଏ କିଭଳି ପ୍ରକାର ପ୍ରଶାସନର କାର୍ଯ୍ୟ ଏବଂ ଏଠି ପ୍ରଶ୍ନ ଉଠୁଛି ଯେଉଁ ଏସ ଡି ପି ଓ ତାଙ୍କୁ ଧମକ ଦେଇଥିଲେ ତାଙ୍କ ବିରୋଧରେ କାର୍ଯ୍ୟାନୁଷ୍ଠାନ ହେବ କି আর দেখুন এস কথা কুতু আইআইসি কথা কুহতু এমিটি জেলা এসপিঙ্ কথা কুতু পরবর্তী মুহূর্তে যে বিোষে আক্রোশমূলক ভাবে জেলা প্রশাসনর চক্রা ফসলে ষড়যন্ত্রের ফসিলে এবং পাঁচ রু ছ পর্যন্ত জেল দণ্ড ভোগিলে সেহতি ভাবে সে নেবে এবং নিহত ভাৱে স্বতঃপূত ভাৱে সেনেকৈ কোৰ্টে কেছ কৰিব নিষ্পত্তি নিচাৰি কাংকিনা আই আই চি যোনভাল আধাৰে যে ফৰ্টি ৱান চি আৰ পি চি কু ফল' নকৰিবা ৰাতি অধীয়া আতংকবাদী ভাৱে উঠাই আই পি এছ অফিচৰ মানে জোৰ জবৰদস্ত ঘৰু উঠাই আনিবা ইয়াৰ বিৰোধীৰে সমসে কোৰ্টৰ আছে নে ব্ৰম কথা আছুচি যোনভাৱ ভাৱে অব্যৱস্থা দেখাগ যে সাদিক মান ক্ষেত্ৰৰে অতি কমে পুলিচ পক্ষুৰু ফৰ্টি ৱান চি আৰ পি চি ফল' হৈ পাৰি থ্ৰলানি আৰু ৰাতি অধিয়া উঠাই চি চি টিভি ভিজুৱা মেডিকেল

সেচে আমি আই আই চি কু লিখিত ভাৱে জানেই যে আম আম কথা কাষে শুনা যাওঁ আমি কাংকি যদিও আম ন কেছ হৈ য'টি ৱান ফটি ৱানু কাষকি বেছ কৰা যাওঁ নে আম কে কাষকি ৰভ কৰা বৰ্তমান সুদ্ধা আমি লেখিকি জনাই চবিছ ঘণ্টা ভিতৰত আট্ৰ'চিট চবিছ ঘণ্টা এফ আই আৰ কথা কাৰ্যানুষ্ঠানে কথা কিন্তু চৰকাৰ প্ৰশাসন পুলিচ প্ৰশাসন এইভাল ভাৱে আক্ৰোশ আমাৰ নিচি যে সেই ডক্টৰ মানুহ সুৰক্ষা দিল আই আই চি যি ভাৱে আমি উঠাই ৰাতিপুৱা দিয়া আই পি এছ এছ টি পি অ যাবলৈ আমাক ৰাতিপুৱা উঠাই আমি নিশ্চিতভাৱে আইনৰ আশ্ৰয় নেবু কাংকিনা আমাৰ প্ৰত্যাতি অন্যায় আমি নিৰ্দোষ হৈ কিনা আজি পৰ্যন্ত আমি পাখা পাখি ছেল দণ্ড ভোগিলোঁ আমি নিশ্চিতভাৱে অদালতৰে আশ্ৰয় নেবু ଇଏ ହେଉଛି ବଡ଼ କଥା ଯେ ଯେଉଁଭଳି ଭାବରେ ଆକ୍ରୋଶମୂଳକ ଭାବରେ ଏଭଳି କାର୍ଯ୍ୟପନ୍ଥା ପୋଲିସ ପକ୍ଷରୁ ଗ୍ରହଣ କରାଯାଇଛି ଏବଂ ପାଞ୍ଚ ପାଞ୍ଚଟି ଏଫ୍ଆଇଆର୍ ଏ ପର୍ଯ୍ୟନ୍ତ ପୋଲିସ ରେଜିଷ୍ଟ୍ରେସନ୍ କରିନାହିଁ ମାଲକାନଗିରି ସାମ୍ବାଦିକ ସଂଘ ସମେତ ଓଡ଼ିଶାର କୋଣାନୁକୋଣରେ ସାମ୍ବାଦିକ ସଂଘମାନେ ଏହା ବିରୋଧରେ ସ୍ୱର ଉଠାଉଛନ୍ତି ଏମିତିକି ମାଲକାନଗିରି ଆଦର୍ଶ ଥାନା ଆଗରେ ମାଲକାନଗିରି ସାମ୍ବାଦିକ ସଂଘ ପକ୍ଷରୁ ଏ ପର୍ଯ୍ୟନ୍ତ ବି ଧାରଣା ଜାରି ରହିଛି ଏବଂ ଯେଉଁମାନେ ଆଜି ଜାମିନରେ ମୁକୁଳିଛନ୍ତି ଯେଉଁମାନଙ୍କର ଦୋଷ ତ୍ରୁଟି ନଥିବା କଥା ଏସ୍ଡିଜିଏମ୍ ମାଲକାନଗିରି ସ୍ୱୀକାର କରିଛନ୍ତି ଏବଂ ତାଙ୍କୁ ସର୍ତ୍ତମୂଳକ ଜାମିନ୍ ପ୍ରଦାନ କରିଛନ୍ତି

ପୁରୀ ମହାବୀର ମନ୍ଦିରରେ କଳା କନା ବୁଲାଇଲେ ଦୁର୍ବୃତ୍ତ ପ୍ରତିମୂର୍ତ୍ତିରୁ ତାଡ଼ିନେଲେ ସୁନା ଆଖି ହାତ ଗୋଡ଼ର ଖଡ଼ୁ ରୂପା ଟାୟା ରୂପା ଗଦା ସହ ପୂଜାରେ ବ୍ୟବହୃତ ପିତଳ ସାମଗ୍ରୀ ଲୁଟ୍ ହୋଇଥିବା ସାମଗ୍ରୀର ମୂଲ୍ୟ ପାଖାପାଖି ତିନିଲକ୍ଷରୁ ଅଧିକ ହେବ ବୋଲି ସୂଚନା ମିଳିଛି ପୁରୀ ନିରାକାରପୁର ରାସ୍ତାର ନୂଆ ଜଗନ୍ନାଥ ସଡ଼କ ନିକଟ ପୁରୀ ଜିଲ୍ଲା ସତ୍ୟବାଦୀ ବ୍ଲକ ଆଳିଶ ଗାଁର ମହାବୀର ମନ୍ଦିରରୁ ଏହି ଚୋରି ହୋଇଛି

নিশ্চিত ভাবে দেখুন স্বপ্নাঞ্জলি আমি আছু সেই যে আইসর অর্থাৎ মহাবীর মন্দির নিকটরে এবং মহাবীর মন্দির যে দৃশ্য সাাম চিত্র সামনা আসিলা কেউ না কেউ গোটে লুট্র চিত্র সাামনা আসুচ পাখা যা কুয়া তিন লক্ষ উর্ধ্ব টঙ্কা লুট করা যাই এ হচ্ছে সেই আলিশ মহাবীর মন্দির অনেক কিছু দিন পূর্ব এ মন্দির প্রতিষ্ঠা হয়েছিল এবং যে যা সূচনা আসুচি যে আখি মহাবীকর মন্দির গর্ভগৃহে থ মহাবীরকর আখি সুন্নার আখি এবং হাতর কঙ্ক গোড়া সেইভাবে ভাবে কঙ্ক লুট হয়েছে এবং অন্যান্য বিভিন্ন সামগ্রী লুট হয়েছে যেতবে খবর সামনা সকাল আসিলা অর্থাৎ পূজার যেতবে সম্পর্কে খবর পাইলে মন্দির খোলি দেখা বেড়ু বিভিন্ন সামগ্রী চোড়ি হয়েছে আর তা পরবর্তী সময় লোক খবর পাইপরে এ মন্দির পিঠে লোক মান ভিড় দেখছি কিন্তু গোটে বড় কথা হচ্ছে সকাল এ ঘটনা সামনাক আসিলে সুদ্ধা বর্তমান সময় আসি কি আটটা বাজিকি সাড়ে আটটা হব কিন্তু এ পর্যন্ত সত্যবাদী থানা পুলিশ ঘটনাস্থলত পহঁ নাই দুৰ্ভাগ্যজনক কথা আলোচনা কৰিব প্ৰথমে পূজাৰী সৈতে কণ কণ জিনি চোৰি হৈছি পা পাখি আনুমানিক মূল্য কেতিয়া হ'ব কেতে যি আখি কথা কোৱা যাওঁ কণ কাস্তৱৰে মন্দিৰ পীঠৰ বা মহাবীৰ প্ৰতিমূৰ্তি চৰ আখিনৰ আখি ৰূপাৰ কিৰটি হাতৰ কংক ৰূপাৰ গোড়ৰ পাউঞ্জি ৰূপাৰ গোটেই গদা আ আউ বা কুচন প্ৰায় আনুমানিক তিনি লক্ষু উ টকাৰ জিনি চিৰিয়া যদি এইটাী অৰ্থাৎ নিৰাকাৰপুৰ জাতীয় নোৱাৰ জগন্নাথ জাতীয় সড়ক এই জাগাৰ বাস্তৱৰ পেট্ৰৱস্থা কেতিয়া থাকে মন্দিৰ লুট কৰা যাওঁ পুলিচ এই সম্পৰ্কে খবৰ পাওঁ নাই পুলিচি বৰ্তমান সুদ্ধা পহঁ পাওঁ নাই পেট্ৰলং ব্যৱস্থা কেমি পুলিচ কেতিয়া পঁইতা দেউতা এতিয়া এতিয়া পুলিচ পেট্ৰং ব্যৱস্থা আদৌ নাই যদি পুলিচ পেট্ৰং ব্যৱস্থা ৰহঁতা এত বড় অঘটনা ঘটনা নি অতীতরে এইটি গোটে জাতীয় ব্যাঙ্ক এসে চোইযাই কিছু ব্যবসায়ীক দোকান বি হলুট রাতে হচ্ছে এটি আর্জন পুলিশ পেট্রোলিং ব্যবস্থা নাই যা ফলে কি এইসব ঘটনা থরক ঘটু মন্দিরের কোর আনুমানিক মূল্যে আনুমানিক কমলে 3 লক্ষ টঙ্কা হব ঠাকুর কিরটি ঠাকুর আখি সোনা আখি ঠাকুর গদা কঙ্ক গোড় হাতর কঙ্কারূপা দানবাক্স ইত্যাদি পুলিশ আপনার অভিযোগ কলে পুলিশ আসি সত্যবাদী পুলিশ তদন্ত আর আসবা পুলিশ কি আমি টেলিফোন করে টেফোন পুলিশ আমি যাও বলেছি এবং এ গোটি যে লুট ঘটনাটা পুলিশ নিষ্ক্রিয়তা পেট্রোলিং ব্যবস্থা রাত্রে সঠিক ভাবে হয়ে পড়ে সেটা লুট হচ্ছে বর্তমান লুট্র যে পর্যায়ে আমি দেখলে পাখাপাখি তিন লক্ষ উর্ধ্ব টঙ্কা লুট হচ্ছে বোধ কুয়া যাই পুলিশ ন চোর মানে চোর সক্রিয় হয়ে পুরী জাতীয় রাজপথ এই রাস্তা দিয়ে ওড়িশার অধে লোক যাতায়াত করতে এবং পুরী আমার যেহেতু গোট এই আন্ধ্র কেল কর্ণাটক লোক এপটে পাস করতে এটি কিন্তু পেট্রোলিং ব্যবস্থা আদৌ না যা ফলে অনেকবার যাত্রী মানুষ লুট হচ্ছে লুট্র শিকার হচ্ছে আপনার মন্দির ভিতরে দেখে চিত্র দেখে দুঃখ লাগুছে বহু দুঃখ গলা মণিট করলে ঠাকুর সব চোরে হাত দেহ মু পুরো থটিলা পড়ে আসলে ঠাকুর দেখিদেলা সুন্দর আখি ছুরি পকাই তাড়ি মানে সুন্নার আখি তাড়ি যে চোর

নিশ্চিত ভাৱে দেখোন স্বপ্না যেতিয়া সত্যবাদী থানা ঠাই এই পাখা পাখি দশ কিলোমিটৰ দূৰৰ এই গাঁওটি ৰ অৰ্থাৎ পুৰী নিৰাকাৰপুৰ জাতীয় ৰাজপথৰ অতি কৰে ৰ গাঁও মন্দিৰটি পাখা পাখি পাঁচ বৰ্ষতি এই জাগে কিন্তু যা কোৱা যাওঁ পুলিশ রেউটি না কেউ পেট্রোলিং ব্যবস্থা যে সঠিক ভাবে কথা পুলিশ সে ব্যবস্থা যেহেতু করে না এ সমস্যা উপুজি আপনার চিত্র দেখিপার যে প্রতিমূর্তিটি রয়েছে আপনি দেখিপুরে কিভাবে ভাবে লুট র শিকার হয়ে যাচ্ছে মহাপ্রভু অর্থাৎ ঠাকুর আখি কিভাবে ভাব আখি সুন্নার আখি লাগি তাড়েলে মুন্ডের কিরটি লাগি লা তাগলে হাতের গোড়ায় কঙ্ক লা তা লুট হয়েছে এবং পাখে থাকা এক পার্ব দেবী মুন্ডু মুকুট চুড়ি হয়েছে এবং বিভিন্ন পূজা সামগ্রী রীত সামগ্রী এগুলো চুড়ি হয়েছে যা আনুমানিক মূল্য

নয়াগ পুৰুণাতে তিয়াৰ হৈ থকা নাণ্ড কাৰ্যমকাল নয়াগড় পুৰুণা চহৰ বহু প্ৰতীক্ষিত না বস্তা শুভ উদঘাটন উৎসৱ অনুষ্ঠিত হৈ যায় পৰিবহন মন্ত্ৰী পদ্মনাভ বেহেৰা মুখ্য অতিথিভাৱে যোগদেশ এতিয়া উদঘাটন কৰি কৃষি উচ্চ শিক্ষা মন্ত্ৰী অৰুণ কুমাৰ চাহ যোগদান ବଲାଙ୍ଗୀର ଜିଲ୍ଲାର ପାଟନାଗଡ଼ ପୁଲିସ୍ ବେଆଇନ ଦାଦନ ଚାଲାଣ ବେଳେ ଚଉଦ ଦାଦନ ଶ୍ରମିକଙ୍କୁ ଉଦ୍ଧାର କରିଛି କଣ୍ଟାବାଞ୍ଜି ରାସ୍ତାରେ ଥିବା ମଣ୍ଡଦର ଛକ ନିକଟରେ କିଛି ଶ୍ରମିକ ଥିବା ଜାଣି ପଚରାଉଚରା ବେଳେ ସେମାନଙ୍କୁ ଘଗ୍ରା ଅଞ୍ଚଳର ଜଣେ ଦାଦନ ସର୍ଦ୍ଧା ବ୍ରହ୍ମପୁରର ଏକ ଇଟା ଭାଟିକୁ ପଠାଉଥିବା ଜାଣିବାକୁ ପାଇଥିଲେ ସମସ୍ତଙ୍କୁ ଉଦ୍ଧାର କରି ପାଟନାଗଡ଼ ପୁଲିସ୍ ଥାନାକୁ ଆଣିଛି ଉଦ୍ଧାର ଦାଦନ ଶ୍ରମିକମାନଙ୍କ ମଧ୍ୟରୁ ମଣ୍ଡଦ ଗାଁର ଚାରିଜଣ ପୁରୁଷ ପାଞ୍ଚ ଜଣ ମହିଳାଙ୍କ ସମେତ ପାଞ୍ଚ ଜଣ ଶିଶୁ ରହିଛନ୍ତି ચૌદ્વાર કલેજ નિકટને યારેણી વસ્ત્રાળયે જણે કર્મચારી રાસ્તા ઉપર ની જણક માડ મારવાિડીઓ સોસીલ મીડી ભાઈરાલ છે એને ચૌદ્વાર પોલીસ નીુવકુ થાન અટક રખી এক জিম চেণ্টৰৰে এই মেচিন লগাই আছিল তিনিজন যুৱক জিমৰে এছি লগাই মদ্যপান কৰিছে পাখেৰে তাৰেণী বস্ত্ৰা সমুখে ড়া হৈ দোকানী কৰ্মচাৰী সুব্ৰত কুমাৰ চাহু গাগুলজ কৰিলে সুব্ৰত এটা প্ৰত্যাদ কৰিব মদ্যপ যুৱক তিনিজনক মধ্য জনে পুলিচৰ পৰিচয় দি তুলক মাড় মাৰিছে এতিৰোধ কৰিব বস্ত্ৰায়ালিক ধীৰৰঞ্জন সিং অসীম দাসড়াৰিছে वर्तमान सुपरफास्ट समय सरि विदय दिनु नमस्कार